channel. Aji hoise Sunday, so bhabilo okoman furiya ho. Bahut din kotu jua nai vlogs nai bonua. Jo 2 weeks man hol sare ma vlogs yai nai. Actually ki hoisele ma bahut busy asilo aro mane vaccine loar pasot mor side effect hoisele. Potore hoise sage. Copy copy jor uthisile then mulor bi inta kake bi hoisele aro. So 2 din man teneke pori asilo. Aro surprising fact eta hol je amar ghoror hokolue vaccine hoisele. কারো সাইড ইফেক্ট নাই হওয়া অকল মূর হইছে মানে মূর জিনটুয়ে বেলেগ না কিবা ব্লাড ডিএনএ সিনে মো বেলেগ সকে কি না জানো আর ওই অকল মূরে হইছে মানে আর করোনা মূরে হইছে বাকি কারই হয় না আমার ঘর সো তেনেকে দুদিন মান তেনেকে গোল বেলেগ কামত বিজি আছিল সো আজি সানডে ভাবিছো অকমান ফুরি হও ভাও লাগিছে মানে রেডি হতে মানে পুরা ভাও লাগি গল গরম ন কেনে কয় গরম দিছে লাস্ট 2 ডেজ মানে থাকিব পড়া না কত আজিও রোদটো ওলাইছে কিবা হয় নাজানো আৰু কিন্তু ফুৰি আহোঁ আৰু টাইম পাইছোঁ যিহেতু অকণমান ওলাই যাওঁ মাৰ লগত মাক কৈছোঁ তাজমহললৈ যাম বুলি মায়ে বিশ্বাস কৰা নাই কাৰণ গুৱাহাটীত ক'ৰ পানো তাজমহল আহিব ন কৈছে আৰু কি ফুটামি কৰি আছ সেইকাৰণে বোলো লাইভ দেখাই আহোঁগৈ বোল তাজমহলটোকে চাই আহোঁগৈ সেইকাৰণে আপোনালোকে ব্লগটো চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব সো ব্লগটো চাই থাকক আমি যাবলৈ ওলাইছোঁ এতিয়া অলাখন আহি পালেহি আৰু কি আছে বাহিৰত আৰু মই ড্ৰাইভিং কৰিব জানো কিন্তু মানে কি হৈছে গাড়ীখন দেউতাই অফিচত লৈ গৈছে নেক্সট ব্লগত মই আপোনালোকক দেখুৱাম পাৰোঁ ড্ৰাইভিং ব্লগ এটা ভালে লাগিছে নেকি মা আৰু মই আচলতে কথিত ভাষা কওঁ লিখিত নকওঁ আমি কিন্তু ব্লগৰ কাৰণে আমি লিখিত কৈছোঁ আৰু এতিয়া ভিতৰত যাব নোৱাৰিম চাগে তলা বাহিৰৰ পৰা এনে চাব লাগিব এতিয়া কৰোণাৰ কাৰণে তলা লগাই থোৱা আছে বহুত ধুনীয়া না আৰ্কিটেকচাৰটো পুৰা তাজমহলে আৰু এক্সেক্টলি কাৰ্বন কপি হয় তাজমহলৰ আহি পেলাই তাজমহল গৰম চকাৰ কিমান গৰম বহুত গৰম চাওক চাৰাউণ্ডিংটো মানে আৰ্কিটেকচাৰটো বহুতেই ধুনীয়া একদম তাজমহল আৰু খালি আজি বহুত গৰম মানে থাকিব পৰা নাই এই পাথৰকেইটা মাৰ্বলখিনি মানে পুৰা গৰম হৈ গৈছে আৰু জানিব পৰা মতে এইটো দুগৰাকী ব্যক্তিয়ে তেওঁলোকে মিলি বনাইছিলে জাকিৰ হুছেইন আৰু মাতা ভুছেইন বুলি আৰু তেওঁলোকে দেউতাকৰ স্মৃতিত মানে বনাইছিলে এইটো এইটোতে মানে মাজাৰ টাইপৰ চাৰিওফালে এইখিনি জেগা অকণমান চাহ আছে মই ইয়াতে অকণমান বহিম এতিয়া নহ'লে মই ফাটি থাকিম আৰু এতিয়া গৰমতে ইমান ৰ'দ দিছে আমি গোটেইখিনি চালোঁ চাৰাউণ্ডিংটো বাহিৰৰ পৰাই চালোঁ ভিতৰত যাব মানে কৰোণাৰ কাৰণে মানা আছে ভিতৰত বাৰু তেনেকৈ একো নাই মানে ওপৰত টুমটো আছিলে আৰু ভালকৈ দেখা পালোহেঁতেন আৰু ভিতৰত অলপ ঠাণ্ডা পালোহেঁতেন ইয়াতে মানে বহুত আল্টিমেট গৰম মানে গতিকে আপোনালোকে আহিব পাৰে ইভিনিং টাইমত আহিব
অকণমান বতাহ দি থাকিলে, ৰ'দটো বেছি নাথাকিলে, আৰু ছানছেটত বহুত ধুনীয়া ফটো আহিব ইয়াতে, আকাশখন পূৰা ক্লিয়াৰ দি আহিব। আৰু কেনেকুৱা লাগিল মাৰ? ভালে লাগিল, কিন্তু গৰমৰ কাৰণে বহুত কষ্ট পাইছোঁ, ভিতৰত যাব পৰা নাই, চাব খোলা নাই, কৰোণাৰ কাৰণে বন্ধ আছে। তাজমহলটো কেনেকুৱা লাগিল? দিল্লী তাজমহল টাইপ লাগিল নে নাই? লাগিছে, এনেকুৱা লাগিছে বাহিৰেদি, ভিতৰটো দেখা নাই যেতিয়া, বাহিৰটো এনেকুৱা দেখিছোঁ দিল্লী নিচিনাই। মানুহ আহিব লাগে, আহিব লাগে, আহিব লাগে, কিন্তু কৰোণা সময়ত বন্ধ আছে, এইটো খুলিলে আহিব লাগে আৰু, বৰ্তমান আহিব নালাগে, এতিয়া বন্ধ আছে। বতাহ দিছে অকণমান, মা বহি গৈছে একেবাৰে, বতাহ দিলে কিন্তু জেগাটো খুব ভাল হয়, শান্তি আৰু মানে ধুনীয়া আৰু। খুলি দিলে এতিয়া, ইনচিষ্ট কৰাৰ পাছত ভিতৰত বহুত ঠাণ্ডা দে, ভিতৰতো বিৰাট ঠাণ্ডা। বাহিৰতহে ইমান গৰম, গতিকে নেক্সট ব্লগত আমি লগ পাম। আজি বহুত গৰম, বেছি দেৰি নকৰোঁ আৰু, ইয়াতে যাওঁ, আমি ঘৰলৈ যাওঁ। তো নেক্সট ব্লগত আমি লগ পাই আছোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে যে বেল আইকনটো আছে সেইটো প্লিজ প্ৰেছ কৰি দিব। কচোন কৈ দিছোঁ, বেল আইকন, বেল আইকনটো টিপি দিব, টিপি দিব বেল আইকনটো। Bye-bye.